সন্মানীয় শিক্ষাগুৰুসকল, আপোনালোক সকলোকে মোৰ চেনেলত স্বাগতম জনাইছোঁ। আহক এটি গুৰুত্বপূৰ্ণ অৰ্ডাৰৰ বিষয়ে আলোচনা কৰোঁ। ইয়া হ'ল ৰিলেটেড টু টিচাৰ ট্ৰান্সফাৰ। আমি লক্ষ্য কৰোঁ, সাধাৰণতে টিচাৰ ট্ৰান্সফাৰৰ ক্ষেত্ৰত অনলাইন মোডত বিভিন্ন ধৰণৰ সমস্যাৰ সন্মুখীন হ'বলগীয়া হয় আৰু সেই সময়ত তেওঁলোক কি কৰিব একো চিন্তা কৰিব নোৱাৰে। এতিয়া চৰকাৰে এইটো ক্ষেত্ৰত ভাল এটা সুবিধা অৰ্ডাৰ প্ৰকাশ কৰিছে, য'ত শিক্ষক শিক্ষয়িত্ৰীয়ে এই ইয়াত ক্ৰিয়েট কৰা টিচাৰ্ছ হেল্প ডেস্ক, ইয়াৰ সহায়ত নিজৰ যি অসুবিধাত সন্মুখীন হ'বলগীয়া হৈছে তেওঁলোক ৰিএড্ৰেছ কৰিব পাৰিব। আৰু এই অৰ্ডাৰ মতে আপোনালোক লক্ষ্য কৰিছে, এছ এছ এ টিচাৰৰ ক্ষেত্ৰতো এটা কমিটি গঠন কৰা হ'ব, এলিমেণ্টেৰী টিচাৰৰ ক্ষেত্ৰতো এটা কমিটি গঠন কৰা হ'ব, এটা হেল্প ডেস্ক ক্ৰিয়েট কৰা হ'ব, ছিনিয়ৰ ছেকেণ্ডেৰী আৰু ছেকেণ্ডেৰী টিচাৰৰ কাৰণেও সেই একেদৰে এটা হেল্প ডেস্ক ক্ৰিয়েট কৰা হ'ব। যদি এলিমেণ্ট আমাৰ এছ এছ এ টিচাৰ হয়, তেওঁলোকৰ যিটো হেল্প ডেস্ক কনষ্টিটিউট কৰা হ'ব, ইট ইজ হেডেড বাই এম ডি এছ এছ এ। যদি আমাৰ এলিমেণ্টেৰী টিচাৰ হয়, ইট ইজ হেডেড বাই আমাৰ এলিমেণ্টেৰী এডুকেশ্যন ডাইৰেক্টৰ। লগতে ছিনিয়ৰ ছেকেণ্ডেৰী যদি হয়, তাতো এনেকুৱা ব্যৱস্থা কৰা হৈছে। ছ' ইয়াত শিক্ষক শিক্ষয়িত্ৰীয়ে নিজৰ যি অসুবিধা সন্মুখীন হৈছে তেওঁলোক ৰিএড্ৰেছ কৰিব পাৰিব, ৰিকুৱেষ্ট পঠিয়াব পাৰিব আৰু তেওঁলোকৰ সমস্যা আশা কৰিছোঁ সমাধান কৰাত তেওঁলোক ভাল ফলাফল পাব, ছল্ভ কৰিব পাৰিব। লগতে আৰু এটা ভাল ইনফৰ্মেশ্যন ইয়াৰ লগতে শ্বেয়াৰ কৰিব খুজিছোঁ, যিটো ইয়াতে অৰ্ডাৰত প্ৰকাশ পাইছে। আমি লক্ষ্য কৰোঁ, যেতিয়া ছিংগল টিচাৰ ট্ৰান্সফাৰৰ ক্ষেত্ৰতে হওক বা অন আমাৰ মিউচুৱেল ট্ৰান্সফাৰৰ ক্ষেত্ৰত যেতিয়া শিক্ষক শিক্ষয়িত্ৰীয়ে এপ্লাই কৰে, কিন্তু নিৰ্দিষ্ট কাৰণত যেতিয়া এই সুবিধা লাভ কৰিব নোৱাৰে, ধৰি লওক মিউচুৱেল ট্ৰান্সফাৰৰ কাৰণে এপ্লাই কৰিলে কিন্তু এজনে এভেইল কৰিব নোৱাৰিলে, যাৰ কাৰণে ছেকেণ্ড টাইম এপ্লাই কৰোঁতে তেওঁলোকৰ অসুবিধাৰ সন্মুখীন হয়, তেওঁলোকে এপ্লাই কৰিব নোৱাৰে। কিন্তু ইয়াৰ যিটো অৰ্ডাৰ প্ৰকাশ পাইছে, ইয়াৰ অনুসৰি আমি ক'ব পাৰোঁ যে আকৌ এজন শিক্ষক বা শিক্ষয়িত্ৰীয়ে নেক্সট টাইমো এপ্লাই কৰিব পাৰিব, তাত কোনো ধৰণৰ অসুবিধা নহ'ব। লগতে ছিংগল ট্ৰান্সফাৰৰ ক্ষেত্ৰত যদি আপুনি এপ্লাই কৰিছিলে কিন্তু ডিউ টু এনি এডমিনিষ্ট্ৰেটিভ ফল্ট আপুনি সুবিধা এভেইল কৰিব নোৱাৰিলে, নেক্সট টাইম এপ্লাই কৰিবৰ কাৰণেও ইয়াত চৰকাৰে সুবিধা দিছে। মানে উইদাউট এনি কণ্ডিশ্যন শিক্ষক শিক্ষয়িত্ৰীয়ে আকৌ এপ্লাই কৰিব পাৰিব, হয় ছিংগল ট্ৰান্সফাৰ বা মিউচুৱেল ট্ৰান্সফাৰ, যিটো আগত শিক্ষক শিক্ষয়িত্ৰীয়ে অসুবিধাৰ সন্মুখীন হৈছিল, ওৱান্স এপ্লাইড ছেকেণ্ড টাইম এপ্লাই কৰিবৰ কাৰণে সুবিধা পোৱা নাছিল। তো আশা কৰিছোঁ দিজ আৰ ভেৰি গুড নিউজ ফৰ আৱাৰ টিচাৰ্ছ। যদি আপোনালোক ভাল পালে অৰ্ডাৰখন, কাইণ্ডলি মোৰ এণ্ড মোৰ শ্বেয়াৰ কৰিব, যাতে সকলো শিক্ষক শিক্ষয়িত্ৰীয়ে এই অৰ্ডাৰৰ বিষয়ে গম পায়। আৰু যদি আপোনালোক মোৰ চেনেল ছাবস্ক্রাইব কৰা নাই, কাইণ্ডলি ছাবস্ক্রাইব কৰি ল'ব, ছ' ডেট এনেকুৱা ইউজফুল ইনফৰ্মেশ্যন আপোনালোক পোনপ্ৰথমতে লাভ কৰিব পাৰে। ছ' থেংকছ ফৰ ৱাচিং মাই চেনেল এণ্ড ছাপৰ্টিং মাই চেনেল। আশা কৰিছোঁ এইদৰে আপোনালোক কণ্টিনিউ ছাপৰ্ট কৰি থাকিব। থেংক ইউ।